তো গাইস তেতিয়া কৈ আছিলোঁ ন আনবক্সিং হ'ব বুলি, তো বৰ্তমান আনবক্সিং হৈ আছে। কচম ক'লো না, কিছু বাৱাল লাগছে আৰু দেই। এতিয়া আমাৰ মাংসটো যাই আছে জুইত, জুইত ডাইৰেক্ট যাব ইয়াতে। মাথা হৈ গৈছে ন পুৰা। ইয়াত দেখোঁ, ইয়াতে এই পিকনিকটো পুৰা নেচাৰৰ ভিতৰত হোৱা নাই, এইটো পুৰা একদম কি বুলি কয় বিল্ডিঙৰ ওপৰত, মানে হেভি আৰু হেভি পুৰা। ভিডিঅ'টো যোনে যোনে চাব কিন্তু বেলেগ বেলেগ এটা ভাই পাব, মোৰ বস্তু ক'ত আহি কিনে ক'ত কি হৈ আছে নাজানো আৰু। এইটো পুৰা খালী আছে, অলপ পিছত ভৰ্তি হৈ যাব চাব। কি তোৰ জমনি জমনি কথা কৈ থাকি একদম না যোগাৰ পুৰা লৈছে, ষ্টুডিঅ' লাইট লৈছে, আমি খানা খামেই, মানে পুৰা একদম খামেই আজি, তেনেকুৱাই নহওক খামেই। চ' গাইজ গুড নাইট বুলি ক'ব পাৰি সকলোৱে, কিন্তু এতিয়া বৰ্তমান আমাৰ গুড নাইট হোৱা নাই, আমাৰ এতিয়া বৰ্তমান মৰ্ণিং টাইপ, আৰু আমি ভাইবটো লৈ আছোঁ কাৰণ আমি পিকনিক টাইপৰ এটা ভিডিঅ' বনাব খুজি আছোঁ। ৰিজনটো হ'ল কাৰণ উমলাংছু গৈছিলোঁ ন, তাৰে মানে ভাইবটো এতিয়াও মানে পাহৰিব পৰা নাই। চ' হেই হোৱাটছআপ এভৰিবডি, ইটছ মি পেডাইছ এগেইন, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আমাৰ লগত চাগ না কোনে কোনে আছে। এই সাগৰ ভাই ডাইৰেক্ট শ্ব'ৰুমৰ পৰা বাহিৰে বাহিৰে, খানা মেইন, মানে তই এইফালে চাওক না, এইফালে লোকেল, দেন এইটো মানে এইটো পাতত দি খাম আৰু, এইবিলাক ইয়াতে মিক্স কৰা হ'ব। তো এইফালে আমাৰ গৌৰৱ ভাই আৰু ইহঁতৰ ঘৰতে আৰু আজি মজাকৈ। তো এইটো দেখাই আছোঁ, এইফালে কেম্প লগাই দিছোঁ, এইটো চাব পাৰিব, জুইও জ্বলি আছে সেইফালে। এইটো চাওক পুৰা টেণ্ট লাগি গৈছে, আৰু এইফালে খুৰা পুৰা জুই পুৱাই আছে। খুৰা হেল্ল' পুৰা জুই ইয়াতে, মানে আমি এতিয়া চিকেন যোনটো আনিছোঁ ন ডাঙৰ ডাঙৰকৈ যোনটো আছে, সেইটো ইয়াতে এতিয়া আমি পাতত দি কিনে খাম আৰু, কি মজা লাগিব তাকেনে। মানে ভাবিছিলোঁ বহুত সময়ৰ পৰা, ভাবি আছিলোঁ ষ্টাৰ্ট কেনেকৈ কৰোঁ কেনেকৈ কৰোঁ, অলপমান অলপ আচানক টাইপ এটা আইডিয়া আহি গ'ল, তো এনেকৈ ষ্টাৰ্ট কৰি দিলোঁ। তো এইবিলাক কামবিলাক চলি আছে, আৰু এটা কথা ক'ব পাহৰি আছিলোঁ তেতিয়াৰ পৰা, এই যোগাৰ চাওক না যোগাৰ পুৰা লৈছোঁ, ষ্টুডিঅ' লাইট লৈছোঁ ইয়াতে, আমি খানা খামেই, মানে পুৰা একদম খামেই আজি, যেনেকৈ নহওক খামেই, দাঁত ধাৰাই আহিছোঁ পুৰা, এইগিলা খাব লাগবই আজি, নে কি কোৱা? এটাই হাঁহি হাঁহি পুৰা হাঁহি আছে চাওক না, কি কি কৰি আছা? ক'ত দিব কাৰণে এইটো মাংস দিম, এইটো আয়ুৰ্বেদিক মাংস। তো এইফালে পুৰা এনেকুৱাকৈ পুৰা গৈ কিনে ইয়াতে আহি গৈছে চাওক, ইয়াতে এতিয়া আমি, আমাৰ চৌকা নাই, মানে এইটোৱে চৌকা আৰু আমাৰ, কাৰণ এই পিকনিকটো পুৰা নেচাৰৰ ভিতৰত হোৱা নাই, এইটো পুৰা একদম কি বুলি কয় বিল্ডিঙৰ ওপৰত, মানে হেভি আৰু হেভি পুৰা ভাইব লৈ আছোঁ। তৰা কান্দি আছে চাওক না, নক'ব গাইজ, জলকীয়া গুটি সোমাই গৈছে। তো এইফালে পুৰা চাউণ ওলাই গ'ল, এইটো চাওক হেভি, এইটো এইটো ভিডিঅ'টো যোনে যোনে চাব কিন্তু বেলেগ বেলেগ এটা ভাইব পাব, মোৰ বস্তু ক'ত আহি কিনে ক'ত কি হৈ আছে নাজানো আৰু, এইটো পুৰা খালী আছে, অলপ পিছত ভৰ্তি হৈ যাব চাব। ষ্টুডিঅ'ৰ বস্তু চাদৰ ওপৰত, শ্ব'ৰুমৰ বস্তু আহি চাদৰ ওপৰত, আৰু নেচাৰৰ যোনটো ভাইব লোৱা টেণ্ট আছিল সেইটোও চাদৰ ওপৰত। সাগৰ ভাইয়ে এতিয়া এই মছলাটো বনাই আছে, বনালে ন এইটো চিকেনৰ যোনটো মছলাটো, এইটো নিমখ দিয়া নাই কিন্তু, নিমখ পিছত দি কিনে খাই ল'ম, এইটো পুৰা মিহিকৈ এতিয়া পুৰা হেৰি কৰিব, মানে এইটো হেৰি কৰিছে কি বুলি কয় এইটো মেৰিনেট, মেৰিনেট, আমি আৰু লোকেল চলি আৰু এইবিলাক মেৰিনেট চলি ন, আমি হানি আছোঁ বুলি ক'ব পাৰি আৰু, আৰু কি কৰিব লাগে খাব লাগে নেকি, আৰু আৰু এইটো ভিডিঅ'টো অলপ জমনি কৰি কৰি বনাইছোঁ, কাৰণ কিয় উমৰাংছত ইমানখিনি মানে কষ্ট হৈছিল ন, টেণ্টত থকাৰ পৰা আদি কৰি যিমান কি হয় খানা বনোৱাৰ পৰা আদি কৰি বহুতখিনি কষ্ট হৈছিল। তো এইটো মানে ফিলটো এনেকুৱা লৈছোঁ যে উমৰাংছত আছিলোঁ যদিও সেই মেমৰিজটো মানে এনেকৈ ফানি টাইপে আৰু, মানে জমনি কৰি কৰি থকা টাইপ আৰু, সেই ভাইবটো ইয়াত দিব খুজি আছোঁ আপোনালোকক, কাৰণ তেনেকুৱাকৈ ভিডিঅ' বনোৱা হোৱা নাছিল প্ৰপাৰলি, কাৰণ দুখ ভাগৰ মাজত এইবিলাক কৰা ট্ৰেক শ্ৰেক বনোৱা বহুত কষ্ট হৈছিলে, তেনেকৈ প্ৰপাৰ ভিডিঅ' বনাব পৰা নাছিলোঁ। তো সেইটো কাৰণে আজি এই ভিডিঅ'টো বনাই আছোঁ, আপোনালোকৰ ভাইবটো দি গ'লো খানাৰ ভাইব, এইফালে চাওক খাব লাগে ডাইৰেক্ট, নিমখ দিব লাগে, পুৰা নিমখ দিব লাগে, আৰু কি দিবি ইয়াতে মছলা দিব ভাই, হ'ব হ'ব হ'ব, এইটো কালাৰৰ কাৰণে দি হৈছে নেকি, এইফালে তেল হৈ গৈছে, এই তেল হৈ গৈছে, পিঁয়াজ ইয়াত নিদিওঁ নেকি,
Bilahi tuh dim nih ya tero. Ya tuh dia batal holy. Tuh ya ada pias dia lagi sih guys. Ada chicken chicken itu. Apa ya? Ki, ki bilahi dia nih tuh. Ini panik itu dibawa lagi, ya tadi semuanya deh, olah deh. Oh, ya tadi puri boye. Mati celo tuh nih, bapak. Ya deh, kum ya deh. Jadi lah kei. Tu kau dek kia sih, ada episode gempa tu kau dek. Ada kia sih, ada episode gempa apa pun lagi. Cetiat zuyur pura ulah apa lagi? Bisa zuyur pura ulah apa cerita gempa apa? Kita kali sah kini ke bukan? Tadi gorong gorong lah sih na. Ini apa mang? Kalau saya sejuit, ada sejuit. Tapi saya boleh deh. Angkara lagi sih nampura. Angkara lagi sih lingkar. Tuh guys, sih file sok nautol sok nautol, mang kalau nautol sok. Atau kalar sok, kalar tu udur pura deh kalian nampu sota. Kalar sok, atau utol sok guys. Itu kalau local chicken. Umrang suit, local chicken kau nak hol, sakoli kau hol. Jadi tu, hari ini, kau pun kau lah local chicken. Dah ni jauh sekali asuh jadi tu. Tu bona lu aja, aku nak asana bahana type betul. Mana kira kita, mana makanan raisan kau dulu. Besi mana nuh? Sarisan, besi mana nuh? Halu nala ke? Itu kan ada sarisan yang bintas, buria ke? Aku makanan raisan kau dulu. Tapi itu local chicken tu hoi kau. Hatu ahi esai tolol pura. Mereka, ekbar suit kimar dulu aja tu. Jadu. Kau dulu jadu type betul. Power sana. Lokal chicken boleh sih, jadi power tak juga lagi mana lokal mana sih. Boleh aja. Itu kan ya ro. Baki tu teh gimana dia sih? Itu unboxing kuri, malap pisah. Itu gompa buki ya sih kini ya, malap pisah. Malap selap tu ke gompa sih sih agen. Itu gundu tu payah sih agen. Itu gompa sih, itu hal eh. Itu naya. Pura gundu payah. Itu hoi gol, itu ready. Itu ready hobo. Sok. Kalar sok. Cook lagi jadi. Tu guys, titi aku esli na unboxing hobo boleh. Tapi potongan unboxing hoi sih. Tu kira kalar tu semua pura excited hoi semua. Ifalah juju juli sih. Tidak color sama itu sabah, kena kah bah color sese. Olah olah, dekhi esu. Itu sok na olah. Sagot. Chicken will call pat. Tu itu ya taste kurim. Mazah hoi sese. Aru, itu mana hiki kau dah silitu, kubat Amerika sama kita gusilin ni. Amerika di belakang tu hoi. Mana sistemnya ni? Gulatit, gulatit pay na. Domdoma. Domdoma. Teku, eta ya pura, eta taste kurim sok, itu loh esu. Jono kolpatar jono flavor tu no. Beli kita taste lagi aja. Alah, kita jual dia aja. Kau mau pasai? Aziz, itu night stay kuriya su camping. Itu all camp. Mana lagi aja? Ada file light juli aja. To, kami hari pura taste kuriya su. Itu download pisah tain lagi nih. Salaman di bawah light tu macam tu. Dua sah dua. Ibuin bismillah suri. Ah, kosong kau lu na. Isu bawal laksa ya, rode. Isu bawal laksa. Bah, kosong aro. Kita try kau di sabo. Itu jodi resepi tu jodi mana kira ro, jodi lage. Comment kau di level. Iya. Nombor tu. Iya, iya number tu thaki bo. Ekdom description nanti thaki bo aro. Iya number tu. Iya kandek kau level. Ini pura maza ke resepi tu kena kah ki sofi ni kau di bo. Maza aro. Tu guys, level esau na. Chicken, chicken, chicken. Lokal tak ko lokal. Hari file fat, wheat call pat. Hives tu mana pura beleg hoye sih roh dia. To, itu kami semua file goro bhai, file sagor bhai. Ada pura eku word nae. Itu am piece aro, piece pura. Eku word nae, pura piece aro. Kau mana bawal lagi sih. Hari file amar sagor bhai, pura fat pura thik kuriya sih. Mana itu kami semua khamno, ekelagur bohi lusu. File gude kita pat bari lusu call pat. Mana aji hives tu pura lokal dilu, lokal chicken aro lokal bhai be dilu aro. Tapi morning or gempa apa itu bahat tu khai lo, kerana bahat sah bilang besi time lo khai tu lebaya, kumeh pay. It's
তো গুড মর্নিং যোৱাকালি ভিডিও এটা খতম কৰা নহ'ল মানে পুৰাকৈ ভাত চাত খাই পুৰা হৈ গ'লো আৰু ইয়াতে টেণ্ট লগাইছিলো এনেকুৱাকৈ ফাইভ ছিক্স কমে পাইছে বাকী আৰু দুজন শুই আছে পুৰা তো ময়ো উঠো আৰু লাহেকৈ আৰু এইটো ব্লগটো এনেকুৱাই বনাই দিলোঁ নহ'লে ব্লগটো যেতিয়া আহিছে তেতিয়ালৈকে মই আৰু বেলেগ জেগাতে থাকিম চাগে ক'ৰবাত ক'ৰবাত আৰু যোৱা হ'ব মোৰ প্লেনিং হৈ আছে এনেকুৱাকৈ তাৰ চাওঁ কি হয় কি নহয় মোক চুপ ধুই এতিয়া উঠিলোঁ বাৰু ৰাতি জাষ্ট এটাই ডিষ্টাৰ্ব পালোঁ পূৰা মহ আৰু মহ বহুত হৈ গৈছিল গুৱাহাটী ন মহৰ উৎপাতটো জানে ক'ব নালাগে আৰু ন তো সেইকাৰণে এটা ভাইব এটা লৈ ল'লোঁ আৰু তাতে এটা ইফালে চাওক না সি বহুত জলদি শুই উঠিলে পূৰা মোক চুপ ধুই আহিলোঁ তো মই উঠো এনেকুৱাই আৰু ঘৰ ভিডিঅ'টো এনেই শ্বৰ্ট শ্বৰ্টকৈ বনাই দিলোঁ আন পূৰা আনএক্সপেক্টেড আছিল আৰু এইটো যোনটো পাৰ্টিটো কৰিলোঁ আৰু আমি বঢ়িয়াকৈ ব্লগ এটা সহায়ত আপোনালোককো দেখাই দিলোঁ কেনেকুৱাকৈ কি আমি আনি কিনে বনাইছিলোঁ খাইছিলোঁ কি কৰি কিবি এনেকুৱা থুলমূলকৈ আৰু বাকী বাই বাই নতুন ব্লগ এটা আহি আছে অতি সোনকালে তো তাতে লগ পাম আৰু কেম্প মানে কেম্প কেম্প লাইফটো মানে ভাল লাগে এইটো কাৰণে অলপ ভাইবটো ল'লোঁ আৰু আপোনালোকেও লৈ থাকিব মাজে সময়